Hello everyone, welcome back to my channel. One meter akol ke mohar dekhle sakutam sanae. Aji video di start koi di swaro. Aji mene ya loxipuja bolii gute ghor door mene safa koi bolai di swaro. Ya mohar dal ko safa koi swaro. Aji jee to loxipuja beti aji ki puja. Loxipuja. Ha loxipuja bolii aji gute ghor door mene safa koi di swaro. Loxipuja mene jee to loxia di bolai ganu ho janu ho janu poti ho bolai aro. Ya koman ghor door safa koi swaro. Jane holo husband ne safa koi si ya thami to aji akko kon mane dhono mari di swaro. মা মকৰা বয় এদিনতে বাহ লয় আপোনাক ঘৰ বৰ কেনেকে লয় বাৰু আছে এদিনতে বাহ লয় লয় মানে ভাগি যায় আৰু তোকে বাহটো ভাগিলে বাহটো হাজেই আকো তুমি কে আৰু এতিয়া দেখিলে আপোনালোকে ঘৰখন কেনেকে সফা মাছ মাংখটো নহবই ভাত পানীও আমি আজি ৰাখাও বুলি ভাবিছো আজি ঘৰখনে ধুনিয়াকে সফা কৰি গেনে তাৰ পিছতে আৰু দিনটোলে আৰু আমি কি কৰি থাকিম সকলোখিনিলে ভিডিওটো হেকলকে স্কিপ নকৰাকৈ চাই থাকিব আৰু লক্ষীপূজা বুলি আমাৰ ঘৰখন ধুনিয়াকে সফা কৰা হৈছে এফালে লৰাজনো আহিছে ধুনিয়াকে আমাৰ ঘৰখন চাৰিওফালে সফা কৰি দিছে আৰু লক্ষী তেহে আহে বুলি কৈ মই ঘৰৰ কোণ যদি মাছ মাছ সকলোখিনি যদি ধুনিয়াকে আৰু বহু দিনৰ পৰা ধুনীয়াকে সফা হোৱা নাছিলে বন বজিছিল আজি সেইখিনিও কৰা হৈছে সকলোখিনি আৰু আমাৰ যিহেতু গাঁৱৰ ঘৰ সেইকাৰণে আমাৰ ভঁৰালটো ঠিক কৰা হৈছে সকলোখিনি এবাৰ দেখুৱাই দিছোঁ আৰু এইফালে আমাৰ গৰুৱে যিহেতু গৰু পালি এজনী দিছে লক্ষীপূজা চোৱা আৰু বেটাহঁতে কি কৰিছে শুই আছা আজি লক্ষীপূজা নহয় কি কৰি আছা পঢ়ি আছা কেলৈ পঢ়িব লাগে আজি লক্ষীপূজা কৰিব লাগে হৈছে আপোনালোকে লক্ষীমাৰ দিনাখন সদায় হটেজ ফুল দিব হটেজ ফুল দিলেহে তেওঁ লক্ষী ভাল পায় বুলি কয় মৰহা ফুল দিব নালাগে আৰু সেইকাৰণে আমি একদম গছৰ পৰা চিঙি আনি ধুনীয়াকৈ এয়া বনাইছোঁ ডক্টৰ ৰেডি হৈ গৈছে এতিয়া আমি এয়া এইফালে ৰাংগুলি যিহেতু বনাব লগা হৈছে সেইটো বনাইছে তাই আৰু তাইক আজি আমি মাতি আনিছিলোঁ তাই ধুনীয়া ৰাংগুলি বনাই এইফালে ধুনীয়াকে ৰাংগুলিহে বনাইছোঁ ৰঙৰ হেৰিটো আমি কিনি অনা নাই দোকানৰ পৰা আমি ঘৰতে মডিফাই কৰিছোঁ তাৰপিছতে ৰং বনাই এই ধৰণে এটা ক্ৰিম কালাৰ টাইপৰ হৈছে এইধৰণে আমি বনাই আছোঁ বনাবলৈ ৰেডি কৰিছোঁ আৰু এয়া মই কাজু কিচমিচো আনি থৈছোঁ আৰু গাখীৰখিনি প্ৰথমে উতলাই লওঁ আনিবলৈও জহাচাউল দোকানত নাপায় সেইটো কাৰণে আজি পায়স দিয়া চাউলেৰে যিহেতু আজি পায়সকণ বনাব লাগিব ধুনীয়া চাউল এইটো পায়সৰ চাউল সেইটোৱেদি আজি পায়সকণ বনাম আৰু এয়া আমাৰ নাৰিকল হাজবেণ্ডে কাটি এটালে নাৰিকল যিটো নাৰিকল খাব লাগে আজি দিনটোত কেলৈ খাব লাগে ভিডিঅ'টো সেইকলৈকে চাব গম পাব কৈ আছোঁ ভিডিঅ'টো সেইকলৈকে চাই থাকিব আৰু এইফালে মই ৰংগুলি এয়া বনাই এয়া তাইও বনাইছে ময়ো বনাইছোঁ সকলোৰে হাত লাগিছে ধুনীয়া হৈছে ক'বলৈ গ'লে আৰু যিটো বগাত হোৱাইটত যদি আমি কালাৰ কৰি কিনে এইধৰণে যদি ৰংগুলি বনাওঁ তেতিয়াহ'লে ফটোখন স্পষ্ট হ'ব যিটো কাৰেণ্টটো নাই আৰু ভাবিলোঁ সেইকাৰণে ৰং মিলি পেলাই আমি যিটো হোৱাইটতে বনাই দিওঁ
থাকে যদি বনাই দিওঁ তেতিয়াহ'লে কি আৰু খাব নাযায়। ৰংগোলীটো প্ৰায় বনাই হৈ গৈছে, ধুনীয়াকৈ বনাইছে, ইয়াত ধুনীয়া লাগিছে। ৰন্ধাৰটো পৰা জিলিকি থাকিব, আপুনি চাকি গছ মাজত দি দিছোঁ আৰু অকণমান মই এইফালে সজাবলৈ বাকী আছে লক্ষ্মীমাই ওচৰতে, যিহেতু বস্তু দিব লাগিব। আৰু এইফালে অকণমান দেখুৱাবলৈ আপোনালোকক গোটেইটো ৰাউণ্ড কৰি চেষ্টা কৰিছোঁ। আৰু ইমানো সহজ নহয় ৰংগোলী বনাবৰ কাৰণে, বহুতো ধৈৰ্য লাগে আৰু বহুতো বস্তু লাগে। আমাৰ যিহেতু ইমানো বস্তু নাই, আমি হাতেৰে গোটেইখিনি অকণমান চেষ্টা বনাবলৈ চেষ্টা কৰিলোঁ। যিহেতু লক্ষী পূজাৰ দিনা এনেকৈ অতিথি আহিলে ভাল হয়, আমাৰ যিহেতু এবাৰ পতা নহ'ল, ভালকৈ এনেই নিয়মটো কৰিলোঁ আৰু। কাৰণ কেলৈ যিহেতু কাৰেণ্টৰ মই কৈছোঁ, কাৰেণ্টটো একেবাৰে নাছিলে, তিনিদিনমান হ'ল। আৰু ইহঁতৰ সেই দুটা লগৰ, আমাৰ ল'ৰাটোৰ লগৰ হয়, সিহঁতি আহিলে এইধৰণে। আৰু তাই সেই ৰংগোলী বনোৱা, তাই মৰমী আৰু তাইক মৰমী বুলি জনা যায় আমাৰ গাঁৱত। আৰু খুব ধুনীয়াকৈ তাই ৰংগোলীটো বনালে, তাইকো এয়া মাতিলোঁ আৰু খাবলৈ বুলি। সেয়াই আমাৰ লক্ষী পূজা। আৰু আজি আমাৰ আইটেমটো এয়াই আছিলে, পনীৰ আছিলে, মটৰ পায়স আৰু পুৰি, খুব ধুনীয়া আছিলে। কিন্তু কাৰেণ্টটোৰ অভাৱত আমি সেয়া কৰিব নোৱাৰিলোঁ ভালকৈ। অকণমান বিশেষ কৰিবলৈ বিচাৰিলোঁ আৰু এইধৰণে ফটো একপি মাৰি থ'লোঁ, যিহেতু পোহৰ নাই আৰু তথাপিতো আপোনালোকলৈ ভিডিঅ'টো আগবঢ়ালোঁ। আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এইফালে এয়া মই ৰংগোলীটো ধুনীয়াকৈ বনাই এয়া হোৱাইটত সেইকাৰণে দিয়া হ'ল যিহেতু কাৰেণ্টটো নাই। আৰু এইফালে মই কাঁহৰ কাঢ়ীখনত এয়া গহনাখিনি দিলোঁ, তেওঁলোকে যিখিনি পৰিধান কৰে। এইফালে পুৰি পায়স আৰু এইফালে নাৰিকল, এইখিনি ইয়াত দিছোঁ। নাৰিকল খাব লাগে পূৰ্বপুৰুষৰ পৰা, এই নিয়মটো হৈ আছে। আৰু ৰবাব টেঙা, এতিয়া লক্ষী পূজা দিনাই আমি এইকেইটা বস্তু খাব লাগে আৰু তেতিয়া আমি গোটেই মাহটোলৈ খাব পাৰিম। সেইটো কাৰণে আজি এইধৰণে তেওঁৰ চৰণত এয়া অৰ্পণ কৰিছোঁ। আৰু লক্ষীয়ে যাতে সদায় আমাক আৰু শান্তি সমৃদ্ধি টকা পইচা সকলোখিনি যাতে দিয়ে, তাৰে কামনা।